নগাঁও নুরুল আমিন স্টেডিয়ামত হিমাৰ নামত নির্মাণ হব 400 মিটাৰ ট্ৰেক। দৌৰাণী হিমা গৃহ জিলাত উপস্থিত হোৱাৰ পিছতে নগাঁৱৰ খগেন মহন্ত প্ৰেক্ষাগৃহত সম্বৰ্ধনা অনুষ্ঠান। বীৰাংগনা হিমাক চাবলৈ গুণমুগ্ধৰ হেতাও পৰা। বিজয় ধ্বজালৈ গৃহ জিলা নগাঁৱত উপস্থিত হল জাতিৰ গৌৰৱ হিমা দাস। এছিয়াডৰ ট্ৰেকত দুৰন্ত গতিৰে সোণ আৰু ৰূপৰ পদকেৰে জিলিকি উঠা হিমাক এবাৰ ওচৰৰ পৰা চোৱাৰ বাবে ৰাজপথত ভিৰ কৰিলেহি অসংখ্য গুণমুগ্ধ হয়। অসমীয়াৰ স্বাভিমান গামোচাখন হিমাক পিন্ধাবলৈ হেতাও পৰা লগালে অসংখ্য লোকে। বয়োজ্যেষ্ঠজনে হিমাৰ শিৰত হাত থৈ আশীষ দিলে। এনে এক ৰাজকীয় পৰিৱেশৰ মাজতে ঘৰলৈ আহিল ঘৰৰ ছোৱালীজনী। তেওঁৰ দুচকুত আপোন মানুহখিনিৰ বাবে একেই আৱেগ। হাত জোকাৰি গুণমুগ্ধক অভিবাদন জনালে থিং এক্সপ্ৰেছে। মহানগৰীৰ পৰা নগাঁও অভিমুখে গৈ থকা অৱস্থাত ধৰমতুলৰ বিষ্ণু মন্দিৰত মূৰ দোৱালে হিমা দাসে। ইয়াৰ পিছতে জাগিৰোডৰ এখন হোটেলত উপস্থিত হৈছিল স্বৰ্ণজয়ী হিমা। হিমাক দেখি হোটেলখন ভৰি পৰিল গুণমুগ্ধৰে। চাহ খাই থকা অৱস্থাতে এটি কণমানি দেৱশিশুক থিং এক্সপ্ৰেছ হিমাৰ কোলাত তুলি দিলে মাকে। হিমাৰ সৈতে এখন ছেলফিৰ বাবে ভিৰ কৰা দেখা গল বহুতকে। গাড়ীত উঠা হিমাই এগৰাকী আইতাক দেখি খুলি দিলে গাড়ীৰ খিৰিকী। লগে লগে আইতাগৰাকীয়ে অসম কন্যা হিমাৰ শিৰত হাত থৈ আশীৰ্বাদ দি গালত দিলে মৰমৰ চুম্বন। ঘৰলৈ গৈ আছো, সকলোকে লগ পাম, আপোনালোকো আহিছে, আপোনালোকক ধন্যবাদ। নগাঁৱত অলপ সময় থাকিম, তাতে আপোনালোকক লগ পাম, থেংক ইউ। ইয়াৰ পিছতে কিনকিনীয়া বৰষুণৰ মাজেৰে হিমাৰ গাড়ী আগবাঢ়িল নগাঁও অভিমুখে। প্ৰতিকূল বতৰকো নেওচি লোকে লোকাৰণ্য হৈ পৰিছিল খগেন মহন্ত প্ৰেক্ষাগৃহ। স্বৰ্ণকন্যা হিমাৰ সম্বৰ্ধনা অনুষ্ঠানটোত উপস্থিত থাকে কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাই, ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱ মহন্ত। এই সম্বৰ্ধনা অনুষ্ঠানটোতেই হিমাৰ উপস্থিতিতে নগাঁও নুৰুল আমিন ষ্টেডিয়ামত 400 মিটাৰৰ এক দৌৰৰ ট্ৰেক হিমাৰ নামত নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা কৰে কেন্দ্ৰীয় ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁয়ে। সম্বৰ্ধনা অনুষ্ঠানৰ পিছতে স্বৰ্ণকন্যা হিমাই যাত্ৰা কৰিলে বটদ্ৰা থানলৈ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি উপলক্ষে থানত উপস্থিত হৈ আশীষ ললে থিং এক্সপ্ৰেছ হিমাই। ইয়াৰ পিছতে কান্ধুলিমাৰীৰ স্বগৃহত উপস্থিত হল হিমা। হিমা দাস গৃহ জিলাত উপস্থিত হোৱাৰ পিছতে চহৰখনত দেখা গল এক আনন্দমুখৰ পৰিৱেশ। স্বপ্ৰতিভাৰে জিলিকি উঠা হিমাই নিজ সাফল্যৰ বাবে অসমবাসীক জনালে ধন্যবাদ। হিমাক উৎসাহিত কৰা সংবাদ মাধ্যমকো ধন্যবাদ জনাবলৈ নাপাহৰিলে স্বৰ্ণকন্যা হিমাই। অনিৰুদ্ধ হওক হিমা। নগাঁৱৰ পৰা নীলোৎপল বৰা আৰু বিপুল বৰ্মন, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।